ডেৰ ষ্টুডেণ্টছ ৱেলকাম টু পল্লৱী পাঠশালা আজি মই তোমালোকক অসম জাতীয় বিদ্যালয়ৰ চতুৰ্থমান শ্ৰেণীৰ নতুন গণিত পঢ়াবলৈ আগবাঢ়িছোঁ তোমালোকৰ পাঠ্যপুথিত থকা দ্বিতীয় নম্বৰ পাঠটো হৈছে পুৰণ পুৰণৰ বিষয়ে তোমালোকে আগৰ শ্ৰেণীতে কিছু কথা পাই আহিছা তোমালোকে এইটো পাইছা যে এটা সংখ্যাক আনটো সংখ্যাৰে কেনেকৈ পূৰণ কৰিব লাগে সেই পদ্ধতিখিনি তোমালোকে শিকি আহিছা তোমালোকক এতিয়া মই অনুশীলনীখিনি কৰাৰ আগতে কিছুমান উদাহৰণ দি বুজাবলৈ চেষ্টা কৰিম অতি সহজতে যাতে তোমালোকে অনুশীলনীখিনি কৰাৰ সময়ত কোনো অসুবিধাৰ সন্মুখীন নোহোৱা আৰু এই উদাহৰণখিনিৰ জৰিয়তে অতি সহজতে আৰু কম সময়তে তোমালোকে এইখিনি নিজেই ছ'লভ কৰিব পাৰা এতিয়া মই তোমালোকক এটা অংক বিশিষ্ট সংখ্যাৰে কেনেকৈ পূৰণ কৰে তাৰ বিষয়ে শিকাম তোমালোকে লিখি লোৱা এটা অংক বিশিষ্ট সংখ্যাৰে পূৰণ এতিয়া আমি এটা উদাহৰণ ধৰি ল'ম ধৰি লোৱা দুহেজাৰ তিনিশ একৈছ ইয়াক আমি পূৰণ কৰিম দুইৰে সৈতে এতিয়া আমি এইটো কেনেকৈ পূৰণ কৰিম প্ৰথমতে আমি এই দুইটোক দুহেজাৰ তিনিশ একৈছৰ এককৰ স্থানত থকা অংকটোৰ সৈতে আমি পূৰণ কৰিম এইটো এতিয়া পূৰণ কৰিলে কিমান হ'ব দুই এগুণ দুই তাৰপিছত এতিয়া এই দুইটোক আকৌ এই দশকৰ স্থানত থকা অংকটোৱে সৈতে পূৰণ কৰিম এতিয়া কিমান হ'ল দুই দুগুণ চাৰি তাৰপিছত আকৌ এতিয়া আমি তেনেকৈ দুই পূৰণ কৰাৰ পাছত শতকৰ স্থানলৈ আহিম তাৰপিছত ফোন কৰিলে কিমান হ'ল তিনি দুগুণ ছয় তাৰপিছত এতিয়া এই দুইটো লাষ্টকেই বাকী থাকিলে দুই গতিকে দুই দুগুণ চাৰি এতিয়া পূৰণটো কেনেকৈ কৰিলোঁ গম পালানে প্ৰথমতে দুই কিহেৰে পূৰণ কৰিছোঁ একৰ সৈতে পূৰণ কৰিছোঁ তাৰপাছত কিহাৰ পূৰণ কৰিছোঁ দুইৰে সৈতে তাৰপাছত তিনিৰে সৈতে তাৰপিছত দুইৰে সৈতে তোমালোকে এই চেইনবোৰ দিব নালাগে মই তোমালোকক অকল বুজি পাবৰ কাৰণেহে এই চেইনবোৰ দি দিছোঁ এতিয়া তোমালোকক আৰু এটা উদাহৰণ দি মই বুজাবলৈ চাম উদাহৰণটো ধৰি লোৱা দুহেজাৰ পাঁচশ চৌত্ৰিছ ইয়াক আমি পূৰণ কৰিম দুইৰ সৈতে এতিয়া আমি আমি তেনেকৈ যেনেকৈ কৰিছিলোঁ প্ৰথম উদাহৰণটো তেনেকৈ এইটো কৰিম প্ৰথমতে দুই কিহেৰে পূৰণ কৰিলোঁ চাৰিৰে চাৰি দুগুণ আঠ তাৰপিছত দুই কিহেৰে পূৰণ কৰিম তিনিৰে সৈতে তিনি দুগুণ ছয় তাৰপিছত কিহৰে পূৰণ কৰিম পাঁচৰ সৈতে পাঁচ দুগুণ দহ দহত আমি কি ৰাখিম শূন্যটো ৰাখিম আৰু কি কৰিম একটো আমি উকলাই থ'ম হাতে ৰাখিম বা উকলাই থ'ম একেটাই তাৰপিছত কি কৰিম দুইৰ সৈতে পূৰণ কৰিম দুই দুই দুগুণ চাৰি এই চাৰিটোৰ সৈতে আমি কি যোগ কৰিম এই হাতে যে এক এটা থাকিলে সেইটো আমি যোগ কৰিম চাৰি একে কিমান হ'ল পাঁচ হ'ল এতিয়া চাগে নিশ্চয় ধৰিব পাৰিছা এইটো কেনেকৈ পূৰণ কৰিছোঁ বুজিও পাইছা চাগে এতিয়া আমি কি কৰিম দুটা অংক বিশিষ্ট অংক বিশিষ্ট সংখ্যাৰে পূৰণ এতিয়া আমি আগৰ উদাহৰণটোকে ধৰি ল'লোঁ প্ৰথম উদাহৰণটো দিলোঁ দুহেজাৰ পাঁচশ চৌত্ৰিছ এতিয়া দুই দিছিলোঁ এতিয়া দুটা যিহেতু দুটা অংক বিশিষ্ট সংখ্যা গতিকে এইটো আমি কি দিম বাইছ দিম এতিয়া আমি এইটো পূৰণ কৰিম এতিয়া আমি এক এটা দুটা দুই থাকোঁতে এটা অংক বিশিষ্ট থাকোঁতে দুইৰে পূৰণ কৰিছিলোঁ যেনেকৈ কৰিছিলোঁ এতিয়া ঠিক তেনেকৈ নিয়মখিনি নিয়মখিনি এপ্লাই হ'ব ইয়াতো এতিয়া পূৰণ কৰিলোঁ প্ৰথমতে চাৰি চাৰি দুগুণ আঠ তিনি দুগুণ ছয় পাঁচ দুগুণ দহৰ শূন্য হাতে থাকিলে এক দুই দুগুণ চাৰি থাকিলে হাতে কিমান আছিলে যিহেতু এ এক আছিলে গতিকে চাৰি যোগ এক পাছ হ'ল আমি সেইটো পাছটো ইয়াত পাতি দিলোঁ এতিয়া আকৌ বাকী এতিয়া দুই এটাৰে আকৌ পূৰণ কৰিবলৈ আছে গতিকে সেই একেখিনি একেটা নিয়মে আমি এপ্লাই কৰিম ইয়াত প্ৰথমতে দুই কিহে পূৰণ কৰিম চাৰিয়ে সতে গতিকে কিমান হ'ল ইয়াত আঠ তাৰপিছত কিহৰে পূৰণ কৰিম তিনিৰ সৈতে তিনি দুগুণ ছয় হ'ল তাৰপিছত কিহৰে পূৰণ কৰিম পাঁচৰ সৈতে যিটো আমি আগতেখিনি কৰিছোঁ পাঁচ দুগুণ দহৰ শূন্য উকলিবই দুই দুগুণ চাৰি চাৰি একে পাঁচ তোমালোকে এটা কথা মন কৰিছানে যে প্ৰথমতে আমি এইটো আঠটো এনেকৈ পাতিলোঁ ছয় এট পাতিলোঁ সংখ্যাৰ তলে তলে তাৰপিছত এনেকৈ পাতিছোঁ শূন্য তাৰপিছত পাঁচ কিন্তু আমি এই নেক্সট যেতিয়া দুইটোৰ সৈতে পূৰণ কৰিছোঁ তেতিয়া কি কৰিছোঁ এঘৰ এৰি ইয়াত পাতিছোঁ এঘৰ এৰি দুই নম্বৰ ঘৰৰ পৰা আমি এই পূৰণ ফলখিনি পাতিছোঁ এতিয়া হোৱা নাই কৰি এতিয়া তোমালোকে এই দুই দুইটা লাইন যোগ কৰি দিয়া এতিয়া আহিলে আঠ আঠে ছয় চৈধ্যৰ চাৰি উকলিল কিমান এক ছয় এইটো ছয় শূন্য ছয় হ'ল যোগ যোগ ফলটো তাৰপিছত ছয় এছ যিহেতু ছয় আছিল গতিকে এইটো যোগ এইটো যোগ হ'ব ছয় যোগ এক কিমান হ'ল সাত ইয়াত পাঁচ আহিলে আৰু ইয়াত যিহেতু একো নাই গতিকে এইটো পাঁচটো ইয়াল আহিলে গতিকে ইয়াৰ পূৰণ ফল এনেকৈ পূৰণ ফল কিমান হ'ল পাঁচ পাঁচ সাত চাৰি আঠ এতিয়া তোমালোকে নিশ্চয় ধৰিব পাৰিছা বুজি পাইছা এইখিনি কেনেকৈ উলিয়াইছোঁ আমি এতিয়া আমি যিহেতু দুটা এটা অংক বিশিষ্ট সংখ্যাৰো পূৰণ কৰি চালোঁ দুটা অংক বিশিষ্ট সংখ্যাৰো পূৰণ কৰি চালোঁ এতিয়া কি কৰিম আমি তিনিটা অংক বিশিষ্ট সংখ্যাৰে পূৰণ কৰিম তিনিটা অংক বিশিষ্ট সংখ্যাৰে সংখ্যাৰে পূৰণ আমি বেলেগ উদাহৰণ নলওঁ এই উদাহৰণটোকে ল'ম দুহেজাৰ পাঁচশ চৌত্ৰিছ এতিয়া ইয়াত প্ৰথমতে এটা অংক বিশিষ্ট কওঁতে দুই লৈছিলোঁ দুটা অংক বিশেষ বাইছ লৈছিলোঁ এতিয়া আমি দুশ বাইছ ল'ম আমি আগত যেনেকৈ কৰিছিলোঁ প্ৰথমতে দুই চাৰিৰে কৰিছোঁ চাৰি দুগুণ আঠ তাৰপিছত ঠিক এনেকেই যিখিনি কৰিছিলোঁ আমি তেনেকেই পাতি যাম শূন্য পাঁচ এতিয়া প্ৰথমতে দুইটোৱে কৰিলোঁ তাৰপিছত আৰু এতিয়া দশকৰ স্থানত দুই থকা দুইটোৰে এতিয়া গোটেইকেইটা সংখ্য অংককে পূৰণ কৰিম আমি আৰু পূৰণ ফলটো কিমান হ'ব ইয়াৰ লগত একেই আহিব যিহেতু মই পাতি গৈছোঁ প্ৰথমতে আমি এটা ঘৰ এৰি দিম আঠ তাৰপিছত ছয় আহিব পূৰণ ফলকেইটা চাৰি দুগুণ আঠ তিনি দুগুণ ছয় পাঁচ দুগুণ দহৰ শূন্য অকলিব এক দুই দুগুণ চাৰি একে পাঁচ এতিয়া দু এই দুয়োটাই কৰিলোঁ এতিয়া আৰু এটা দুই বাকী আছে গতিকে আমি এতিয়া কি পূৰণ পূৰণ কৰিম তেনেকেই যেনেকৈ ঠিক আমি দুইয়ে পূৰণ কৰিছিলোঁ এইটো দুয়ে পূৰণ কৰিছিলোঁ সেইটো দুয়ে পূৰণ কৰিছিলোঁ গতিকে এতিয়া লাষ্টত আমি এইটো দুইয়ে আকৌ এবাৰ পূৰণ কৰিম পূৰণ ফলটো হ'ল চাৰি দুগুণ নাথ এতিয়া আমি এটা কথা মন কৰা প্ৰথম দুয়োটাই পূৰণ কৰোঁতে আমি সংখ্যাৰ তলে সংখ্যা এইটো অংক অংক পাতিছিলোঁ অংকৰ তলে তলে এতিয়া ছেকেণ্ডটো কৰোঁতে আমি এটা ঘৰ এৰি দিছিলোঁ এতিয়া আমি ইয়াত দুই তৃতীয় নম্বৰটো কৰিম তেতিয়া আমি আৰু এটা ঘৰ এৰি দিম অৰ্থাৎ আমি এই তৃতীয় নম্বৰ ঘৰৰ পৰা ষ্টাৰ্ট কৰিম আৰু তোমালোকে সদায় অংকৰ তলে তলে অংক পাতিবা যাতে যোগ ফল কৰোঁতে নহ'লে ফলাফলটো ওলাওঁতে তোমালোকৰ ভুল নহয় এতিয়া চাৰি দুগুণ আঠ তিনি দুগুণ ছয় পাঁচ দুগুণ দহৰ শূন্য উকলিল এক দুই দুগুণ চাৰি একে পাঁচ হ'ল এয়া তোমালোক এই গোটেইখিনি যোগ কৰি দিয়া ইয়াত আহিলে আঠ এইটো তলে তলে আঠ পাতিবা আঠে ছয় চৈধ্যৰ চাৰি উকলিব এক আঠে ছয় চৈধ্য হ'ল চৈধ্য একে পোন্ধৰ পোন্ধৰৰ আমি কোনটো ৰাখিম পাঁচ ৰাখিম সাত থাকিল এক তাৰপিছত আহিলে এইটো ছয় ছয় শূন্য পাঁচ গতিকে কিমান হ'ব ছয় পাঁচ এঘাৰ এঘাৰ একে বাৰ দুই উকলিব এক তাৰপিছত থাকে এতিয়া পাঁচ শূন্য পাঁচ পাঁচ একে ছয় তাৰপিছত এইটো যিহেতু একো যোগফল কৰিব লগা নাই আমি পাঁচটো নমাই আনিলোঁ এতেকৈ পূৰণ ফল কিমান হ'ল পূৰণ ফল পূৰণ ফল হ'ল পাঁচ ছয় দুই পাঁচ চাৰি আঠ এইটো হ'ল তোমালোকৰ পূৰণ ফল এতিয়া আমি পূৰণ ফল আন এটা নিয়ম শিকিম তোমালোকৰ কিতাপত পূৰণ ফল দিলোঁ এটা এটা উদাহৰণ আছে সেইটো হৈছে তিনিশ পূৰণ সাতশ এতিয়া আমি এই পূৰণ ফলটো সমাধান কৰিবলৈ সমাধান বুলি লিখিবা আমি এই পূৰণ ফলটো উলিয়াওঁতে আমি দুই দুটা নিয়মেৰে আমি কৰিব পাৰোঁ প্ৰথমতে তোমালোকে পাতি লোৱা তিনিশ তলে তলে সাতশ পাতা এতিয়া তোমালোকক মই আগতে এটা অংক বিশিষ্ট সংখ্যাৰে পূৰণ কৰা দুটা অংক বিশিষ্ট সংখ্যাৰে পূৰণ কৰা তিনিটা অংক বিশিষ্ট সংখ্যা পূৰণ কৰাটো বুজাই আহিছোঁ তেনেকৈয়ে এতিয়া তোমালোকে সেইটোকে চোৱা যে শূন্য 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 প্ৰথমতে কিহৰে পূৰণ কৰা শূন্যৰে গতিকে কিমান হ'ল শূন্য তাৰপিছত এইটোৱে শূন্য কিহৰে পূৰণ কৰিম শূন্যক দহকৰ স্থান তাৰপিছত এইটো কিহৰে পূৰণ কৰিম তিনিক তিনি শূন্য শূন্য হ'ল এতিয়া এইটোৱে পূৰণ কৰিলোঁ এতিয়া বাকী থাকিল কি শূন্যটো এইটো শূন্য এতিয়া গোটেইকেইটাকে পূৰণ কৰিব লাগিব আমি শূন্যক শূন্যই পূৰণ কৰোঁতে শূন্য হ'ল তাৰপিছত এইটো শূন্যক পূৰণ কৰা শূন্য হ'ল তিনি শূন্য শূন্য এতিয়া বাকী কি থাকিলে দুটা পূৰণ কৰি হ'ল এতিয়া কি থাকিলে বাকী সাতটো গতিকে সাতটোৱে এতিয়া এই শূন্যটোক পূৰণ কৰা কিমান হ'ব আমি এতিয়া ইয়াত এঘৰ এৰিলোঁ তাৰপিছত আৰু এঘৰ এৰিব লাগিব গতিকে পাতিব লাগিব ক'ত এইখিনিত সাত শূন্য শূন্য সাত শূন্য শূন্য সাত তিনিগুণ কিমান হ'ল একৈছ গোটেইকেইটা এটা যোগ কৰি দিয়া ইয়াত শূন্য আহিলে শূন্য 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 এক দুই এতিয়া আমি পুৰণ ফলটো কিমান পালোঁ এতেকে পুৰণ ফল হ'ব দুই এক শূন্য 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 এতিয়া আমি এই অংকটোকে অতি সহজতে এটা লাইনতে আমি কৰি থৈ কৰি দিব পাৰোঁ এতিয়াতো মন কৰা আমি আগৰ পৰা পাতি ললোঁ তিনিশ তাৰপিছত সাতশ আৰু এইটো পূৰণ কৰিব লাগে তোমালোকে যিহেতু শূন্যক গোটেইখিনি শূন্যই পূৰণ কৰিলে শূন্যই হয় গতিকে তোমালোকে কি কৰিবা ইয়াত যিটো অংক আছে তাক পূৰণ কৰা তোমালোকে প্ৰথমতে কিমান হ'ল সাত তিনি গুণ একৈছ তাৰপিছত ইয়াত কেইটা শূন্য আছে এটা দুটা ট'টেল শূন্যটো তোমালোকে কাউণ্ট কৰিবা গণনা কৰিবা যে এটা দুটা তিনিটা চাৰিটা গতিকে ইয়াৰ পিছত চাৰিটা শূন্য লগাই দিয়া তেতিয়া কি হ'ব তোমালোকে দেখিছানে এই একেটা উত্তৰে পালানে তোমালোকে তোমালোকে আৰু এটা উদাহৰণ দি কৰিব পাৰা ধৰি লোৱা ইয়াত দুশ দিলোঁ তাৰপিছত পাঁচশৰে পূৰণ কৰিছোঁ তোমালোকে ইয়াত এতিয়া শূন্য কেইটা আছে চাৰিটা শূন্য আছে ট'টেল গতিকে শূন্য চাৰিটা ইয়াত বঢ়াই লোৱা এক দুই তিনি চাৰি এতিয়া ইয়াত বাকী থাকিল কি পাঁচ আৰু দুইটো গতিকে এতিয়া অংক আছে যিহেতু এই অংক বাকী দুটাই আছে পাঁচ আৰু দুই গতিকে এইটো দুটাক পূৰণ কৰি দিয়া কিমান হ'ল দহ গতিকে এতিয়া ইয়াৰ পূৰণ ফল কিমান এক শূন্য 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 ছাত্ৰ ছাত্ৰীসকল তোমালোকক আজিলৈ মই ইমানতে এৰিছোঁ আৰু নেক্সট ভিডিঅ'ত তোমালোকে বাকী যিখিনি পুৰণৰ ধৰ্ম আছে পুৰণৰ ধৰ্ম আছে আৰু অনুশীলনী আছে আমি নেক্সট ভিডিঅ'টোত সেইখিনি পঢ়াবলৈ তোমালোকক চেষ্টা কৰিম